মোৰ এফালে হু ফালে হৈছে ওয়েস্ট মিনিষ্টাৰ আৰু এটো দেখিছা না বিগ বেন এটো চিনি পায় দেখি বলে মানে একদম গ্লাছৰ মানে ক্যাপসুলটো নিছনা হয় না মানে খিয়ালা তো দেখিছো তে বুট খিয়ালা আছে এইখন হৈছে আমাৰ লণ্ডনৰ ৰিক্সা ইয়া মই 120 লৈ গৈ ইয়া পানৰ মানে কাঠা মাৰি নিদিয়ে মানে মছলাটো মানে বেলেককে দিয়ে হেলো গাইস কি খবৰ So, as you are in London, we have a special event. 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 We have a Cafe de Nata. We have a Portuguese bakery. We have an opening. So, we have to invite KORISILE. We have a UK Portuguese bakery chain. So, we have a special event. We have an event organization. We have invite KORISILE opening. Dil garden garden hoye ase bolo ki ami cafe nata bhitor le jao So guys, I'm in Cafe de Nata, pura dessert Dubai dilu. And our bride is mazza mazza real banal. And apna bhi real gira sabo bisai se. Obviously Instagram or asse. Yatto ami nidu kaun apna loge follow kare bolle ko Mishkha ka Instagram or. Ei do hoyse ra Instagram or link. So idi amar plan to hoyse okoman London khon apna ko dekha bolle. Ya jehru mane borkhon do okoman dia se mai ta naikya hol borkhon do. Kintu sao jorku borkhon pelaile amar plan to pondo hoye jabo. Jobar London or video na ami queen or platinum job leader dekhai silu but sure is awaz to koise na nalo ne mic to lagi ase baru aji ekane sao ami bhabisu London ai aru ki ki dekha paru ar moi eta dangor blunder eta korilu jane na aji e dress tu muk apnar lage dekhiste last moi Paris or Paris? Paris or Paris? 2019. Yeah, 2019 or Paris? 19. Yeah, Paris. Paris. Oh, Paris. Luckily, Khumal is here. I'm confused. তো মই কিনালো নে সুলাটো স্ট্রেচেবল হয় জি হক জি নহ মনটো বিৰাত ভাল লাগিছে কাৰণ 2019ৰ খুমা সুলাটো যে খুমাইছে তো এই কাৰণে এটো পিঠিলো কিন্তু তলত মই মানে শর্ট হবি দিবলে আমাৰ পাঁচ পাঁচ ফালে দুজনে পুৰা মজা কৰি আহিছে কি খাই আহিছে নাজানো কিন্তু পুৰা মজা কৰিছে দুজনে Short to pini bolle mane loyal hoy kubot pahol thakilo ha tapo moi iman bota maribo bole bhaba na e bota marise ite mu uri goise dhoy ekdam bolo cinema dekha agot moi ana mekhla dekha age to mekhla dangilo hoy je sab ko amne mekhla dangilo e sab oh hey kon enake mekhla dangari nangi aisu ma pura so eria bolo guys gari khon ejaga ta ase gari khon tapo uthaunge mane solonge tar pasor loy goise apan logo ekta belek ra jaga so let's go No, what we just saw? Rickshaw is there. Rickshaw is there. Bala bala bala. This is a cathedral, right? No. This is a dunia. This is a bit dark. Bit dark. This is a dunia. What is it? I have a dunia. Big Ben, hey, Big Ben. Hey, hey, oh yeah! Man, you're gonna have a kidney, bro. You mean to have a lot of day? Man, I'm gonna have a kidney, bro. I'm gonna have a kidney, bro. I'm gonna have a kidney, bro.
আগতে পিন্ধিলে তলত তাৰমানে ইমানখিনি লাগে মই শর্টটা পিন্ধিলো টাইট এটা পিন্ধিলো তা আজি আৰু নিপিন্ধিলো তো সেইকাৰণে মেখেলা ভাঙি কিন্তু মোৰ বিৰাট ভাল লাগিছে দেই 2019ত যোৰা কাপোৰ 18ত যোৰা কাপোৰ 2022ত যোৰিছে ৱাও ব্ৰাভো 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 ৱেল ডান ব্ৰাভো ব্ৰাভো ৱেল ডান ডান লণ্ডন ডান লণ্ডন ইয়া কেনেৰাল দুগো হ্যাঁ না খুব ধুনীয়া রে এই টু রাইজ বিগ ব্যান্ড সো যিটো ভয় আছিলে হেঁটে হল বৰষুণ দিব আৰম্ভ কৰিলে সো এতিয়া আমি মানে বিগ ব্যান্ড যে ওচৰ পাইছিলো হিয়ে কিন্তু বৰষুণ দিবলৈ আৰম্ভ কৰিলে তাৰ লগতে এইটো বাৰু ওচৰ ভিউটো হয় বিগ ব্যান্ডৰ কিন্তু আপোনালোকে যদি লণ্ডন আহে যদি যায় তাত যদি ওপৰ উঠি পেলাই যদি চায় সেইটো এটা বেলেগ এটা মানে বিউটি অফ বিগ ব্যান্ড তাৰ লগতে ৱেষ্ট মিনিষ্টাৰ দেখিব বিগ ব্যান্ডৰ ওচৰতে এতিয়া শুনো আমি সেইপিনে যাব লাগিব সেইপিনে পটাককে ক্ৰছটো কৰি লওঁ লেফট চাইডে আছে নহয় হা লেফট চাইডে আছে তোমাৰ ৰাইট চাইডে লণ্ডন আইগো লেফট চাইডে আছে অ অ সৰি সৰি এপিনে ৰাইট গৈ পেলাই লেফট যাব লাগিব ইয়েস ঠিকে কৈছা মানে আমি এটা ৰাইটত যাব লাগিব এই আহে এই আহন বৈ আছে গুলমাল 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 হ'ল কিবা আৰু মানে হৰ্ণ বজা ইমানকে শুনা নাপায়তো তো সেইকাৰণে মানে হৰ্ণ বজালে মানে পুৰা পুৰা ঘূৰি ঘূৰি চোৱা যায় আৰু সব লৰালৰিকে থাকে এইখন হৈছে আমাৰ লণ্ডনৰ ৰিক্সা আচ্ছা ইহঁতৰ মানে টুৰ আছে মানে যদি বাকী সেইফালে তুমি যদি যোৱা 1500 pound ল'ব মানে 1500 আৰু এঘণ্টা যদি তুমি যদি বিচাৰা লণ্ডন টুৰ কৰিবলৈ ৰিক্সাখনত 12000 ৰিক্সা অনাজনক মানে আমি আমাৰ চেনেলটোৰ বিষয়ে কৈ দিলোঁ পুৰা বিচাৰি দিলোঁ আমাৰ বাইদেউ ছাবস্ক্ৰাইবটো কৰালে কৰালে লিংকটো বেল আইকনো কৰি থাকিলে মজা বঢ়িয়া এতিয়া অসমীয়া শুনি থাকিব এইটো হয় বিগ ব্যান্ড কিন্তু এখানে মই ফটো উঠাবলে বেয়া হ'ল কি সাবলে ভাল আৰু কিন্তু এটা আমি দূৰলৈ যাম অলপ দূৰলৈ গৈ ফটো উঠালে বেছি ধুনীয়া লাগিব আৰু এইটো হৈছে ৱেষ্ট মিনিষ্টাৰ লাইভলি এটমস্ফিয়াৰ হৈ থাকে আৰু ইয়াত আৰু বুজিছা নাই এজনৰ আছে পুৰা ৰিক্সা এইটো হয় লণ্ডন আই মই কৈছোঁ বেষ্ট বেষ্ট ফটো উঠোৱা জেগাকেইটা কৈ দিম বুলি কৈছোঁ মানে এনেই লণ্ডন আই সেইফালৰ পৰাও ফটো উঠাব পাৰি হা কিন্তু যদি সেইফালৰ পৰা ফটো উঠাই এগেইন ভালকৈ নাহে তো এইটো বেষ্ট হয় ফটো উঠোৱা জেগাকেইটা ভালকৈ জানো মানে মই নিজে চাই থাকোঁ ন কোনডোখৰ ফটো উঠাব লাগিব কোনটো ৰীল বনাব লাগিব তো এইপিনে মানে বোট ট্ৰিপৰ মানে এটা বে এটা আছে যদি বোট ৰাইড কৰিব বিচাৰিছে তেতিয়াহ'লে অনলাইন বুক কৰিব লাগিব ইয়াত আহিব লাগিব ঢেৰ কোম্পানী আছে আৰু এইখন হৈছে লণ্ডনৰ থেমছ নদী থেমছ নদীৰ পাৰে পাৰে যিটো ভিডিঅ' বনাইছিলো যে থেমছ নদীৰ সুতে সুতে মিছিছিপিৰ পাৰে পাৰে বিচাৰো লৰালিৰ লুইতখনি এই দূৰ সুদূৰতো ক্ষণে ক্ষণে মনে বিচাৰে এইটো হৈছে তাৰ থাম্বনেইল চাব আৰু তাৰ লগতে এটা বোট ট্ৰিপৰ মানে ঢেৰ ৱেবছাইট আছে এতিয়া আমি স্পেচিফিকলি মই নাজানো কিন্তু আপোনালোকে যদি চাৰ্চ গুগল যদি কৰে লণ্ডন বোট ট্ৰিপ যদি মাৰে গুগল কৰি দিয়ে ঢেৰ কোম্পানী আছে এটা কোম্পানী আছে যিটো ময়ো জানো আপোনালোকেও জানে আৰু সেইটো হৈছে উবাৰ উবাৰৰ ইয়াত নাও চলে প্ৰতিখন ডাঙৰ ডাঙৰ চিটিত প্ৰতিখন দেশৰ ডাঙৰ ডাঙৰ চিটিত
মানে এনেকা বাস থাকে যত মানে আপোনালোকে টিকেট কৰিব পাৰে অনলাইন আৰু যদি বিচাৰিছে সিটিখন টুৰ কৰিবলে আপোনালোকে এই বাস লব পাৰে আৰু বাসখন মানে জেগায় জেগায় ৰখি ৰখি যায় মানে সো তাত আপোনালোকে নামি দিব পাৰে জায়গাটো এক্সপ্লোৰ কৰিব পাৰে আৰু এক্সপ্লোৰ কৰি পেলাই তাহাঁতৰ নেক্সট বাসখন যত উঠিছিলে তাৰ পৰা আপোনালোকে তাহাঁতৰ নেক্সট বাসখন লৈ পেলাই বেলেগ জেগাত যাব পাৰে আকৌ সেই বেলেগ জেগাত গৈ পেলাই নামি পেলাই জায়গাটো এক্সপ্লোৰ কৰক আৰু তাৰপাছত আকৌ তাহাঁতৰ নেক্সট বাছখন লৈ পেলাই মানে বেলেগ জেগাত যাওক মানে সেই বাছখন মানে ঘূৰি থাকে ঢেৰ বাছ আছে তাহাঁতৰ ঘূৰি থাকে চ' ইটছ এ গুড ৱে আৰু চিপ ৱে ৰিজনেবল প্ৰাইচত মানে আপুনি চিটিখন এক্সপ্ল'ৰ কৰিব পাৰে আৰু লগতে লণ্ডন আইখনো মানে যদি উঠিব বিচাৰিছে অনলাইন বুক কৰিব লাগিব ইয়াৰ প্ৰাইচটো হৈছে এইটো ৰুপিজ আৰু পাউণ্ডত আপোনালোকক নেক্সট পলাহে কলৈ লৈ যাব জানো নাই পাণ খাবলৈ 9টা বাজিছে পোহৰটোতো হৈ আছে কিন্তু লাইটখিনি জ্বলাই দিলে কাৰণে বহুত ধুনীয়া লাগিছে মোৰ এইফালে সোঁফালে হৈছে ৱেষ্ট মিনিষ্টাৰ আৰু এইটো দেখিছে না বিগ বেন এইটোতো চিনি পায় আৰু চাইকেলৰ ৰাস্তা চাইকেলৰ কাৰণে ৰাস্তা বনোৱা থাকে সেইকাৰণে চাইকেল চলাবলৈ বহুত বেছি ভাল হয় মই চাইকেল চলাওঁ চাইকেল চলোৱা ভিডিঅ' দেখুওৱা হোৱা নাই লাহেকৈ দেখাওঁ আৰু এতিয়া আপোনালোকক লণ্ডন আইটো ওচৰৰ পৰা দেখাওঁ তাৰপিছত যাওঁ পলাশক পাণ খুৱাবলৈ বি কেয়াৰফুল দেৰ ইজ এ হিংগ ইন ফ্ৰণ্ট অফ ইউ এই জেগাটোত মোৰ এটা বেয়া এক্সপিৰিয়েঞ্চ আছে মই কৈ আছোঁ ৰ'ব নামি লওঁ নহ'লে পলাশে কেমেৰাটো ধৰি আছে ঠিক আছে মোক কৈ থাকা তুমি অ'কে এতিয়া কি হ'ল মানে এইখিনি যেতিয়া আপোনালোকে যদি ফুৰিব আহে ন এই টুৰিষ্ট দেখিলে ধৰিব পাৰে নহয় তেওঁলোকে এই ফুল চুল লৈ পেলাই মাইকী মানুহ ৰৈ থাকে তাৰমানে আহিব ন আহি পেলাই হাতত দি দিব আপুনি যদি নালাগে বুলি কয় তাৰপিছত একদম মানে হাতত দি পেলাই পইচা খুজি থাকিব তাৰপৰা নালাগে বুলি কয় মই আকৌ নাৰ্ভাছ হৈ গ'লো মই আৰামছে একদম পূৰা বিগ বেণ্ডটো চাই চাই গৈ আছোঁ মোৰ হাতত দিলে নহয় গোলাপ ফুলপাহ মই কি ক'ব লাগে মই নালাগে বুলি ক'লোঁ পইচা লাগে এতিয়া পলাশ পলাই দিয়ে পলাশ এনেকৈ সদায় পলাই দিয়ে মোক এৰি থৈ পেলাই লাষ্ট টাইমো হৈছিলে আমি হেৰি ৰাণীহঁতৰ লগত যে তাতে ফটো উঠাইছিলে সেইজন মানুহ বাৰু ডিচেণ্ট আছিলে তেওঁ মানে আমি যেতিয়া ক'লোঁ আমাৰ ফটো নালাগে বুলি তেওঁ বাৰু বুজিলে কিন্তু এইখিনিত সাৱধান 2012ত যেতিয়া এবাৰ আহিছিলোঁ মই মোৰ পইচা গৈছিলে তেতিয়া মানে অলৰেডি ষ্টুডেণ্ট আছিলোঁ যেতিয়া মই পঢ়ি আছিলোঁ মোৰ 20 pounds গৈছিলে মানে 2000 টকা সেইটো সময়ত মানে আৰু কিমান ডাঙৰ কথা ষ্টুডেণ্ট এটা কাৰণে 2000 নাছিল সেইটো সময়ত 1800 আছিলে আৰু 20 pounds সেইটো সময়ত আৰু যি হওক ষ্টুডেণ্ট এটা কাৰণে ডাঙৰ কথা সেইটো মানে কি আছিল তাহাঁতি মানে সৰু কিছুমান গেম খেলাই মানে এই ব্ৰিজখনৰ ওচৰতে গেম খেলাত মানে এনেকুৱা মানে তাহাঁতি মানে কিবা এটা ষড়যন্ত্ৰত ফচাই দিয়ে মানে আপোনাৰ পইচা কেতিয়াও নাহে মানে চ' সেইকাৰণে বি কেয়াৰফুল পালোহি আমি তলত আছোঁ দেখিবলৈ মানে একদম গ্লাছৰ মানে সেই কেপচুলটো নিচিনা হয় তাৰমানে বহুত ডাঙৰ হয় ভিতৰত 10 জনকৈ মানুহ এবাৰ উঠিব দিয়ে আৰু তাৰপিছতে লাহে লাহে গৈ থাকে আধা ঘণ্টামান এনেকৈ ঘূৰাই গোটেই লণ্ডনখন দেখা পায় নাই গোটেইখন মানে বহুত দূৰলৈকে লণ্ডনখন দেখা পায় বহুত ভাল লাগে বুজিছে লণ্ডন আইটোৰ এইটো মানে এটা ইঞ্জিনিয়াৰিং মাৰ্ভেল এটা আৰু মানে মানে ইমান ইঞ্জিনিয়াৰিং টেকন'লজি আছে ন এনেকৈ বনাইছে আৰু মানে কাৰণ ইয়াৰ যদি ষ্ট্ৰাকচাৰ ইণ্টিগ্ৰিটি যদি চাই নহয় ইটছ মানে আৰু ইনক্ৰেডিবল বস্তু এটা আৰু সেই য়েল্ল'কেইটা মানে ইয়াৰ ৰোলাৰ্ছ আছে তাত আৰু মানে ৰিমটো যিটো আছে নহয় এই গোল যিটো লণ্ডন আই তাত মানে ইয়াত সোমাই আছে চকা আছে তাৰ ভিতৰত সোমাই আছে চকাকেইটা ঘূৰি যায় আৰু ঘূৰোঁতে মানে এই গোটেই মানে ষ্ট্ৰাকচাৰটো ঘূৰাই দিয়ে মানে আৰু চ' এইটো মানে পুৰা মাটিত মানে পুতি থৈছে শিয়াল এটা দেখিছোঁ ইয়াত বহুত শিয়াল আছে সঁচাকৈ কৈছোঁ ইয়াত সেইখিনি শিয়ালটো দেখিছোঁ মই ইয়াক ল'ব কৈছোঁ নলয় কোনো পৰ্যায়ে চ' আমি এতিয়া লণ্ডনৰ পৰা আহিলোঁ আমি মানে এতিয়া এখন পাণ দোকানত যাওঁ চ' গাড়ীখন মানে জাষ্ট পাৰ্ক কৰি পেলাই আহিছিলোঁহে মানে বাইদেউ শিয়াল দেখিলে তাৰ ক্ৰছ কৰোঁ আমি পাণ দোকান যাওঁ বুজিছে নাই এখন সৰু মানে তোমাৰ মই ঘৰত চব বনাওঁ হা ডাব নাৰিকল দি মেলি চেনিগুটি আৰু চফ আৰু ডাব নাৰিকল দি বনাওঁ কি লৈছা তুমি নাৰিকল মই নাৰিকলটো খাওঁ মন গৈছে ডাব নাৰিকলটো বহুত দাম 300 টকা সেইটো বেলেগ কথা
এতিয়া এখেতে পুরো মাইকো কাটি আছে ওকে থ্যাংক ইউ আঙ্কল ওয়াও ফাইনালি লাউডা গেছে যদি আপোনালোকে আহে আৰু ইয়াত খাব মন যায় তেনেহ'লে আপোনালোকে নিজৰ 300 টকা দিব লাগিব আৰু তিনি পাউণ্ড চ' এতিয়া আমি কি খাম চিঙৰা খাম চিঙৰা গোন্ধটো পৰা পূৰা লাগিছে আমাৰ চিঙৰা নিচিনা গোন্ধটো পৰা মজা লাগে ভিতৰত দেখুৱাই দিওঁ ভাল খালি চাটনি নিদিয়ে আৰু ইয়াত চ' এতিয়া মোৰ পাণখন ট্ৰাই কৰিলোঁ মানে কথাটো কি হ'ল মানে 120 খুজিলোঁ হা জৰ্দা পাণ তেওঁলোকে মানে পাণত মছলা ভৰাই নিদিয়ে মানে পাণৰ মানে কাঠা মাৰি নিদিয়ে মানে কি কয় এওঁলোকে যদি জৰ্দা পাণ যদি বিচাৰোঁ মছলাটো মানে বেলেগকৈ দিয়ে গোটেই মানে 120ৰ মছলা আছে জৰ্দা আছে কিন্তু মিঠা পাণখন নৰ্মেলি দিয়ে আৰু এইখন হৈছে মিঠা পাণ চ' এতিয়া মই কি কৰিলোঁ মিঠা পাণখন ল'লোঁ মানে ইহঁতি জৰ্দা পাণৰ লগত পাণটো নিদিয়ে মানে খালি মছলাটো দিয়ে প্ৰব্লেম সেইটো গতিকে সেইকাৰণে মই মিঠা পাণখন ল'লোঁ তুমি তাতে পাণতহে দি ল'ব লাগিছিলে আই গেছ মুখতে খাই দিম কাৰণে হা এনে ঢাক খালি বাৰু ঢাল দিবা এনেকৈ আৰু চাবা চৰচনি খাবা দেই লণ্ডনৰ পৰা আজি এই ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ কিন্তু আমি আকৌ লণ্ডন যেতিয়া আহিম তেনেকৈ টুকুৰা টুকুৰিকৈ দেখাই দেখাই গৈ থাকিম তেতিয়া বেছি ভাল লাগিব আৰু যি যি বস্তু আৰু যদি আপোনালোকে লণ্ডনৰ বিষয়ে বেলেগ আৰু কিবা কিবি ইনফৰমেশ্যন জানিব বিচাৰিছে সেইটো কমেণ্ট ছেকশ্যনত ক'ব নেক্সট টাইম যেতিয়া আহিম তেতিয়া আমি সেইটো ইনক্লুড কৰি দিম আৰু আমাৰ বেষ্ট পাৰ্টটো এইটো হ'ল মই পাণ খাব পালোঁ আফটাৰ চ' লং মই খাবলৈ পালোঁ দাম নাই কম মই কিন্তু বহুত বেছি ভাল পাওঁ মই মুম্বাইত থাকোঁতে সদায়েই খাইছিলোঁ এটা এটা স্বাস্থ্যৰ কাৰণে ভাল হয় আৰু গুৱাহাটীতো খাইছিলোঁ সদায়েই খাওঁ মই তো তেতিয়াহ'লে ৰাইজ আশা কৰিলোঁ আপোনালোকে ভাল পালে আমাৰ এই ব্লগটো লণ্ডনৰ পৰা টিল দেন ষ্টে হেপী এণ্ড কিপ স্মাইলিং জয় হোক